মই জ্ঞানম ষ্টাডি চেণ্টাৰৰ ফালৰ পৰা আপোনালোকক জ্ঞানম ষ্টাডি চেণ্টাৰনো কি, ডিজিটেল প্লেটফৰ্ম কি, সেইটো সেই বিষয়ে আপোনালোকক অলপ বৰ্ণনা কৰিব গৈ আছোঁ। হোৱাই ষ্টাডি এট জ্ঞানম ডিজিটেল ক্লাছ প্লেটফৰ্ম। ছ' বেচিকেলি মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ যে এইটো ফাৰ্ষ্ট টাইম আমি নৰ্থ ইষ্টত, নট অনলি নৰ্থ ইষ্ট, তেজপুৰত আমি ফাৰ্ষ্ট টাইম কৰিছোঁ ইন আছামিজ মিডিয়াম ডিজিটেল ক্লাছ অন ইউটিউব, এভেইলেবল ইন ইংলিছ এণ্ড হিন্দী মিডিয়াম টু। আমি এটা ইউটিউব চেনেল খুলিছোঁ য'ত আছামিজ মিডিয়ামত, ইংলিছ মিডিয়ামত আৰু হিন্দী মিডিয়াম তিনিওটা মিডিয়ামতে আমি ইউটিউব চেনেলত আমি আমাৰ ছাবজেক্ট ৱাইজ বা আমি যোনখিনি পঢ়াম ক্লাছত সেইখিনি আমি আপোনালোকক ডাউট ক্লিয়াৰিং ছেশ্যনবিলাকো আপোনালোকক এক্সপ্লেইন কৰিম। আৰু ইয়াৰ লগতে আপোনালোকক মই ক'বলৈ বিচাৰিছোঁ যে অকল ইউটিউব চেনেলেই নহয়, আমাৰ এটা ষ্টাডি চেণ্টাৰো আমি জ্ঞানম নামেৰে খুলিছোঁ আৰু নতুনকৈ ইণ্ট্ৰডিউচ কৰিছোঁ, আৰম্ভ কৰিছোঁ কেতেকীবাৰীত। লগতে তাতে আমাৰ টিউশ্যন চেণ্টাৰ্ছ থাকিব, লগতে গভ জব এণ্ট্ৰেঞ্চবিলাকৰ বিষয়ে আমি পঢ়াম। ত' আপোনালোকক মই লাহে ধীৰে এক্সপ্লেইন কৰিম। স্পেচিয়েলি ফ'কাছড অন ছেবা, আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল বোৰ্ড এক্সাম বেছড অন NCERT চিলেবাছ, আসাম গভৰ্ণমেণ্ট জব, CTET, TET এক্সাম এক্সেট্ৰা। এতিয়া মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ যে হোৱাই ষ্টাডি এট জ্ঞানম ষ্টাডি চেণ্টাৰ, যে আপোনালোকে অকল জ্ঞানম ষ্টাডি চেণ্টাৰতে আহি পেলাই পঢ়িবলৈ কিয় লাগে, নিজকে কিয় এনৰোল কৰিব লাগে। ফাৰ্ষ্ট অফ অল, ইনস্পাইৰিং টিউশ্যন ফৰ 6 to 12 ক্লাছেছ ষ্টুডেণ্ট ফৰ অল এবিলিটিজ, সকলো এবিলিটিজ কাৰণে, সকলো এবিলিটি ষ্টুডেণ্টৰ কাৰণে ইয়াত আমাৰ টিউশ্যন দিয়া হ'ব। কোৰ্ছ এলাইন টু CBSE এণ্ড ছেবা, স্মল বেচেছ, এক্সপিৰিয়েঞ্চ ছাবজেক্ট ৱাইজ টিচাৰ এণ্ড প্ৰফেচাৰ, ইম্প্ৰুভ পাৰ্ফৰ্মেঞ্চ এট স্কুল, মটিভেট ষ্টুডেণ্ট, ফ্লেক্সিবল মেম্বাৰশ্বিপ, লো কষ্ট, এণ্ড লাষ্ট বাট নট দ্য লিষ্ট, ডিজিটেল ক্লাছেছ আৰ এভেইলেবল এট আৱাৰ ষ্টাডি চেণ্টাৰ। অৰ্গেনাইজ ডাউট ক্লিয়াৰ ছেশ্যন প্ৰতিটো চেপ্টাৰৰ পিছত, যেতিয়া ডাউটবিলাক ষ্টুডেণ্টৰ থাকিব ডাউট ক্লিয়াৰিং ছেশ্যনো ৰখা হ'ব, যাতে ষ্টুডেণ্টৰ একো ডাউট থাকি নাযায় চেপ্টাৰটোৰ ওপৰত বা পাৰ্টিকুলাৰ পইণ্ট টপিকটোৰ ওপৰত। সেইবাবে আমি এটা ডাউট ক্লিয়াৰিং ছেশ্যনো আমি ৰাখিম। স্পেচিয়েল ফ'কাছ অন আসাম গভৰ্ণমেণ্ট জব। আৰু এটা সবচে ইম্পৰ্টেণ্ট পইণ্ট আপোনালোকক মই ক'বলৈ গৈ আছোঁ যে আমি আপোনালোকক দিম ফ্ৰী ক্ৰেছ কোৰ্ছ এভেইলেবল এট দ্য টাৰ্ম এণ্ড ফৰ SSLC এণ্ড HS ষ্টুডেণ্ট। যিসকল ষ্টুডেণ্টে ক্লাছ টেনৰ এক্সাম বৰ্ড দিব বা হায়াৰ ছেকেণ্ডেৰী দিব তেওঁলোকৰ কাৰণে ক্ৰেছ কোৰ্ছ আমি দিম। লগতে পেপাৰ এনালাইচিছ আমি কৰিম, টেষ্ট পেপাৰ এনালাইচিছ কৰা হ'ব যাতে ষ্টুডেণ্টসকলে হেল্প হ'ব। উই প্ৰভাইড 6 to 10 ক্লাছ টিউশ্যন ফৰ অল ছাবজেক্ট, 11-12 ক্লাছ টিউশ্যন ফৰ ষ্টেটিষ্টিক্স, এডুকেশ্যন, একাউণ্টেঞ্চি, মেথছ, ইংলিছ এক্সেট্ৰা, প্লাছ গভ জব কোচিং থাকিব ফৰ টেট, CTET, আসাম গভৰ্ণমেণ্ট এক্সেট্ৰা। আগতে মই এই বিষয়ে আপোনালোকক কৈছোঁৱেই। আৰু আমাৰ অফিচিয়েল এড্ৰেছ হ'ল কেতেকীবাৰী তেজপুৰ, আমাৰ মোবাইল নম্বৰ তলত দিয়া হৈছে। আৰু আমাৰ মেইল এড্ৰেছ হ'ল জ্ঞানম এডুকেশ্যন তেজপুৰ @gmail.com। থেংকছ, কিপ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব। মই আপোনালোকক স্পেচিয়েলি ৰিকুৱেষ্ট কৰিছোঁ যাতে আপোনালোকে এই আমাৰ ইউটিউব চেনেলটো শ্বেয়াৰ কৰে, ছাবস্ক্ৰাইব কৰে, যাতে বহু ষ্টুডেণ্ট, এনেকুৱা বহুত ষ্টুডেণ্ট আছে যিসকলে এই ফ্ৰী ক্ৰেছ কোৰ্ছ বা ফ্ৰী ইউটিউব চেনেলখিনি উপলব্ধি কৰিব নোৱাৰে, তেওঁলোকৰ যাতে হেল্প হয় সেই বিষয়ে আপোনালোকে মই ৰিকুৱেষ্ট কৰিছোঁ ওৱান্স এগেইন, যে আপোনালোকে এইটো শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।